100 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে 50 কিলোগ্ৰাম হেৰোইন জলপথৰে অহা এই ড্ৰাগছসমূহ পৰৱৰ্তী সময়ত দেশৰ ভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰাৰ লগতে সৰবৰাহকাৰীৰ হাততো তুলি দিয়া হয় আফগানিস্তানৰ পৰা পাকিস্তান হৈ ভাৰতলৈ অনা হৈছিল এই হেৰোইনখিনি ইফালে ড্ৰাগছৰ লগতে আৰক্ষীয়ে নগদ 30 লাখ টকাও জব্দ কৰিছে দেশৰ ৰাজধানীৰ খবৰ দক্ষিণ পূব দিল্লীৰ শাহিনবাগত 100 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে আৰক্ষীৰ অভিযানত উদ্ধাৰ হৈছে 50 কিলোগ্ৰাম হেৰোইন জলপথৰে অহা এই ড্ৰাগছসমূহ পৰৱৰ্তী সময়ত দেশৰ ভিন্ন প্ৰান্তলৈ প্ৰেৰণ কৰাৰ লগতে সৰবৰাহকাৰীৰ হাততো তুলি দিয়া হয় আফগানিস্তানৰ পৰা পাকিস্তান হৈ ভাৰতলৈ অনা হৈছিল এই হেৰোইনখিনি ইফালে ড্ৰাগছৰ লগতে আৰক্ষীয়ে নগদ 30 লাখ টকাও জব্দ কৰিবলৈ সক্ষম হৈছে অহা